এয়া আকাশবাণী গুৱাহাটী। এই সুৰীয়া কণ্ঠ এতিয়া নষ্টালজিয়া। এটা সময় আছিল, সেই সময়ত আজিৰ দৰে মোবাইল টেলিভিশ্যন আদিৰ ব্যৱস্থা নাছিল। মনোৰঞ্জনৰ বাবে, খবৰৰ বাবে মানুহে ব্যৱহাৰ কৰিছিল ৰেডিঅ'। সকলোৰে ঘৰত ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বাজি আছিল ৰেডিঅ'। সময়ৰ সঠিক ব্যৱহাৰ কৰিবলৈও মানুহে ব্যৱহাৰ কৰিছিল ৰেডিঅ'। ৰেডিঅ'ৰ বিভিন্ন অনুষ্ঠানৰ সময়সূচীৰে পুৱাৰ জলপান গ্ৰহণ কৰিছিল, ছাত্ৰ ছাত্ৰীও বিদ্যালয়লৈ গৈছিল। কিন্তু এতিয়া যেন ৰেডিঅ' পাহৰ নিৰ্গৰ্ভত। আজিৰ প্ৰজন্মই অৱহেলা কৰিলেও এতিয়াও ঠায়ে ঠায়ে আছে ৰেডিঅ'ৰ শ্ৰোতা দৰ্শক। ৰাতিপুৱাৰ পৰা ৰেডিঅ'টোৱে একমাত্ৰ সংগী বাক্সা জিলাৰ আনন্দপুৰৰ এইগৰাকী অৱসৰী শিক্ষক নগেন চন্দ্ৰ দাসৰ। সুদীৰ্ঘ 40 বছৰ শিক্ষকতা কৰি অৱসৰ গ্ৰহণ কৰা শিক্ষকজনে ৰাতিপুৱাৰ আকাশবাণী গুৱাহাটীৰ বিভিন্ন অনুষ্ঠানেৰে আৰম্ভ কৰে দিনটোৰ। বৰ্তমানেও দেৱচাৰাৰ বিকাশ জাতীয় বিদ্যালয়ৰ অধ্যক্ষৰ পদত থকা কৰ্মৰত নগেন চন্দ্ৰ দাসে ৰাতিপুৱা নিজ নাতিৰ সৈতে ৰেডিঅ'ৰ বিভিন্ন অনুষ্ঠান উপভোগ কৰে। 1962 চনৰ চীনাযুদ্ধৰ সময়ৰ পৰা ৰেডিঅ'ৰ নিয়মীয়া শ্ৰোতা তেওঁ। অতীতৰ সেই স্মৃতি ৰোমন্থন কৰি নতুন প্ৰজন্মক ৰেডিঅ'ৰ অনুষ্ঠান উপভোগ কৰিবলৈ আহ্বান নগেন চন্দ্ৰ দাসৰ। চীনাযুদ্ধৰ সময়ত ইংৰাজী 1962 খ্ৰীষ্টাব্দত আমি ৰেডিঅ' শুনাৰ কাৰণে গৈছিলোঁ বুঢ়ীমাখালৈ, আৰু তাত আমি ৰেডিঅ' শুনাৰ যিটো আৰম্ভণি, সেই আৰম্ভণি তাৰ পৰাই হৈছিল। আৰু সেই সময়তো আমাৰ গাঁৱে ভূঁইবিলাকত ৰেডিঅ' নাছিলে, সেইকাৰণে আমি বুঢ়ীমাখাৰ যিটো ছিনিয়ৰ বেছিক স্কুল, সেই ছিনিয়ৰ বেছিক স্কুলত আমি ৰেডিঅ' শুনাৰ কাৰণে গধূলি আঞ্চলিক বাতৰি যিটো, এই আঞ্চলিক বাতৰি শুনাৰ কাৰণে গৈছিলোঁ। কেতিয়াবা কাৰণে আমাৰ লোহিত মজুমদাৰ বুলি মজুমদাৰ আছিল, তাৰে তেওঁৰ ঘৰতো আমি ৰেডিঅ' শুনাৰ কাৰণে আমি গৈছিলোঁ। ৰেডিঅ'ৰ যিটো আৰম্ভণি, ৰেডিঅ' আৰম্ভণি হৈছিল, তাৰপিছত আমি নিজেই এই এছেম্বল পাৰ্টছত এটা ৰেডিঅ' কিনিছিলোঁ। কিন্তু সেই সময়ত মানে কি হৈছিল, ৰেডিঅ'ৰ যিটো হেৰি মানে এটা ৰেভিনিউ দিব লগা হৈছিল, আৰু সেই ৰেভিনিউটো পোষ্টেল যোগে আমি নলবাৰী যিটো ডাকঘৰ, সেই ডাকঘৰত আমি তাৰ পৰা যিটো ফিজ দি, সেই ফিজ দি আমি ৰেডিঅ'ৰ যিটো এটা হেৰি ৰেভিনিউ, সেই ৰেভিনিউটো দিছিলোঁ, আৰু তাৰ পৰা আমি পাৰ্মিশ্যনটো পাইছিলোঁ। এনেকুৱাকৈ আমাৰ আৰম্ভ হৈছিল। আৰু ৰেডিঅ'ৰ যিটো হেৰি বিষয়বস্তু, সেই বিষয়বস্তু ইমান মনোগ্ৰাহী যে সেই গোটেই কথাবিলাক আমি আমাৰ বাস্তৱিক জীৱনত সুন্দৰভাৱে ব্যৱহাৰ কৰিব পাৰোঁ। আৰু মানে যিটো আৰম্ভণি এটা বন্দনা যিটো, সেই বন্দনাৰ আগতে যিটো এটা বন্দে মাতৰণ দিয়ে, তাৰ পৰাই আৰম্ভ কৰোঁ। আৰু আৰম্ভ কৰি মোটামুটি 8টা বজাত মই এনেই গা চা ধোৱাৰ কাৰণে স্কুলত যাবলৈ ৰেডি হওঁ। ৰাতিটো ৰেডিঅ'ৰ যিটো মানে হেৰি কাৰ্যসূচী, ৰাতিপুৱা, তাৰপিছত আবেলি, তাৰপিছত গধূলি, এই গোটেই বাতৰিৰ পৰা আৰম্ভ কৰি গোটেই যিবিলাক ৰেডিঅ'ৰ মানে হেৰি থাকে, বিষয় বস্তু থাকে, সেই গোটেইবিলাক আমি মই শুনোঁ। আৰু 90 টকাৰ পৰা মই নকৈছোঁ যে প্ৰথম মানে এছেম্বল পাৰ্টছৰ এটা ৰেডিঅ' কিনিছিলোঁ, তাৰপিছত এই সন্তোষ, তাৰপিছত ফিলিপছ বাহাদুৰ, তাৰপিছত মাৰফি, এনেকুৱা কৰি বহুত ৰেডিঅ' কিনিছিলোঁ। ৰেডিঅ'বিলাকৰ হেৰিবিলাক মানে কেতিয়াবা কাৰণে আমি এই ফিলিপছৰ 2-in-1 মানে তাতে মানে হেৰিও গান বনাব গাজাব পাৰি, তাৰপিছত আৰু ৰেডিঅ' শুনিব পাৰি, ঠিক তেনেকুৱা মানে পৰ্যায়ৰ ৰেডিঅ'বিলাক আমি কিনিছিলোঁ। আৰু সেই ৰেডিঅ'বিলাকৰ দ্বাৰাই মই মানে গান শুনাৰ উপৰিও বিভিন্ন কাৰ্যসূচীত মানে যোগদান কৰি বা মই শুনি মই নিজকে খুব আনন্দিত অনুভৱ কৰিছিলোঁ। নলবাৰীৰ পৰা ৰাজেশ পুষ্পৰ ৰিপৰ্ট, লোকেল 18।